সেই গাইড হিৰক্স ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। তো ফ্ৰেণ্ডছ, আজি সদৌ অসম ছাত্ৰ সন্থাৰ অষ্টাদশ অধিৱেশন আজি দ্বিতীয় দিন। চ' এতিয়া তালৈ গৈ আছোঁ ৰেলি কৰিব, আৰু বলক তাত যাই আপোনালোক সকলো দেখাই আছোঁ। তো ফ্ৰেণ্ডছ, ফাইনেলি আহি পালোহি। এতিয়া মোৰ অহা অলপ দেৰি হ'ল, তো ৰেলি কৰিলে। তো এতিয়া এইখিনি চাওক, এইখিনি আৰু গৈ আছে এতিয়া এইফালে। তো ফ্ৰেণ্ডছ, ভিৰ চাওক, এইপিনে মানুহ একদম লাখ মানুহ আহিছে। চ' এইখনে গেটখন সদৌ অসম ছাত্ৰ সন্থা অষ্টাদশ মৰিগাঁও অধিৱেশনৰ। অসম সেনাৰ কৰ্মকৰ্তাসকল, সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় কমিটিৰ সমূহ সতীৰ্থসকল, সমগ্ৰ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা। তো ফ্ৰেণ্ডছ, ইয়াত আজি কেইবাখনো জিলাৰ পৰা শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছে। তো চাই থাকক। চ' ফ্ৰেণ্ডছ, এতিয়া ইয়াৰ পৰা যাওঁ। চ' বৰ্ণিত শোভাযাত্ৰা আৰম্ভ হ'ব এতিয়া। তো চিধা তাত যাই দেখাই আছোঁ আপোনালোকক। ভ্ৰমণীৰে খাকিতে যাতে দেশ জনতাৰে ভৰসা জাগে, তোৰ সাহসৰে কামি হাৰতে তাল ধুমুহাৰে যাতনা জ্বলে, দেশ জনতাৰে ভৰসা জাগে, তোৰ সাহসৰে কামি হাৰতে যাতনা। আজি শত শ্বহীদৰ আত্মাই কান্দিছে, আজি শত শ্বহীদৰ আত্মাই কান্দিছে, তেজত উঠিছে পীৰ পীৰণী, বন্ধু আৰু নাথাকিবি শুই, লুইতৰ পাৰত জ্বলিছে জুই, দেশ বুলিলে নেলাগে ৰজা মহাৰজা নিমাতে বহিছে, বুকু ডাঠি বিদেশীয়ে উভতি নাচিছে, ৰজা মহা বজাই দে ৰণতংকা, ৰথ ৰথি সাজ, ভাল তৰোৱাল হাতে হাতে লৈ আজি ওলাই আহ, হয় যদি হওক আকৌ শৰাই ঘাট, কচু কটা দিম পহু খেদা দিম। জাগি উঠ অসমীয়া, নহলে আজি হবি ভগনীয়া, আহয়া ওলায়া বিদেশী খেদু গয়া, আহয়া ওলায়া বিদেশী খেদু গয়া। বজাই দে ৰণতংকা, ৰথ ৰথি সাজ, লাচিতৰ দেশৰ আমি ডেকা ল'ৰা, ৰণলৈ নকৰো ভয়, আমি ৰণলৈ নকৰো ভয়, লাচিতৰ দেশৰ আমি ডেকা ল'ৰা, ৰণলৈ নকৰো ভয়, ৰণলৈ নকৰো ভয়, অসমীয়াই মোগলক ভেটিলে, ব্ৰিটিছক খেদিলে, মানকো জিনিলে ৰণ, আহয়া ওলায়া বিদেশী খেদু গয়া, আহয়া
চ' ফ্ৰেণ্ডছ এতিয়া ৰেডি কৰি আমাৰ আহিলোঁ। ত' এতিয়া আহিলে চাৰিওকাষটো দেখাই দিওঁ আপোনালোকক ন বিকি আমাৰ বিকি ব্ৰ ত' ৰেডি কৰি এতিয়াও আধা আধি আহাই নাই ন আহি জানো ত' চাওক ফ্ৰেণ্ডছ এইপিনে তো ফ্ৰেণ্ডছ এতিয়া আমি পঢ়ি আছোঁ ইয়াতে মঞ্চতে আৰু এইবিলাক আমাৰ লগৰকেইটাই পিনে আছে আৰু চ' ফ্ৰেণ্ডছ সদৌ অসম ছাত্ৰ সন্থা অষ্টাদশ মৰিগাঁও অধিৱেশন আজি দ্বিতীয় দিন চ' দেখাইছোঁ অলপ তেওঁ আপোনালোকে যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ত' আজিলৈ বাই বাই ত' জয় আই অসম।